নমস্কাৰ বন্ধুসকল, ৰান্ধনি ইউটিউব চেনেললৈ মই দীপাংকৰ সকলোকে স্বাগতম জনাইছোঁ। দেখিছে আমি পুৰা চবেই অসমীয়া সাজপাৰ পৰিধান কৰি আছোঁ। এইখিনি জনাইছোঁ যে আপোনালোক সকলোকে মই বহুত ধন্যবাদ দিব বিচাৰিছোঁ, কিয়নো মোৰ চেনেলটোৱে 14,000 ছাবস্ক্ৰাইব অতিক্ৰম কৰিলে। এতিয়া আমি গৈ আছোঁ মৰিগাঁও, কিয়নো আমাৰ নৱজন্ম শিল্পী সংঘ এটা নামে এটা দিহানামৰ দল আছে। সেইকাৰণে আমাৰ মৰিগাঁও টাউনত আমাক দিহানাম পৰিৱেশন কৰিবলৈ মাতিছে। সেইকাৰণে আমি সকলোৱে এতিয়া যাব ওলাইছোঁ মৰিগাঁও ৰাস্তাত গৈ আছোঁ। নগাঁও বা মৰিগাঁও যিটো চিধা আছে ৰাস্তা, তাত গৈ আছোঁ। ইয়াতে অলপ ৰখিছোঁ, পেচা চাপ কৰিছোঁ। এতিয়া আমি পুনৰ যাম মৰিগাঁৱলৈ। তেনে বলক আমি দিনকে আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। বলক Oh.
Oh,
Thank you.